হে ওয়েলকাম বেক গাইজ। তো আজির এই ভিডিওত মই আপোনালোকৰ কাৰণে লৈ আহিছো লাইক ভয়েস আসাম চেনেলৰ তেল সুৰা। আৰু তেল সুৰাৰ লগতে কি আছিলে নাম, ৰিম্পী দাস। তো আমি ৰিম্পী দাসৰ ইণ্টাৰভিউ টাইপৰ লম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে। তো আজি মই ফাৰ্ষ্ট টাইম সুধিম তেল সুৰাৰ নাম। তো তেল সুৰাৰ নামটো কৰণ ডেকা। কোন স্কুলত পঢ়া তুমি? শংকৰদেৱ বিদ্যা নিকেতন তামোলপুৰ। আৰু কোন কোন ক্লাছত পঢ়ি আছা? তোমালোকৰ মানে কি কি বুলি ভাবা, সপোন আহিছিল ন ভিডিঅ'ত তোমালোকৰ এটা? তোমাৰ সপোন আহিছিল, তুমি গছ ভাঙিছিলা, এডাল ভাঙৰ গছ ভাঙিছিলা, ঠিক আছে। তো নেক্সট টাইম তুমি ভাঙৰ গছ ভাঙিবানে নাই আৰু শিৱ পূজাৰ আগতে? নাভাঙা ন? আৰু আজি শিৱ হৈ আছে, কিবা আছে নেকি ওচৰতে? কি আছে? মন্দিৰ এটা আছে। মন্দিৰত কি পূজা কৰিবা তুমি? পূজাৰী হবা, হা? ভাল লাগে পূজা কৰি নেকি? শিৱ বাবাক লগ পাবা আজি আৰু নেকি? ভাঙৰ গছ নাভাঙিবা, ঠিক আছে, নেক্সট টাইম। আৰু তোমালোকৰ আছিল এটা আৰু সাগৰিকা বা ন, কি হয় তোমাৰ? মাহী হয়। সাগৰিকা বাৰ অৰিজিনেল নাম সাগৰিকাই হয় নেকি? সাগৰিকা কি লিখে? সাগৰিকা ৰাজবংশী লিখে। আৰু ৰিম্পী দাস লিখে, তুমি ডেকা লিখা, কৰণ ডেকা। ৱাও, কৰণ অৰ্জুন নহয়, কৰণ জহৰ। তো ভিডিঅ'বিলাক ভালেই হয় তোমালোকৰ। আৰু তোমালোকে লাইক অসমৰ ষ্টাৰ হয় ন, ইউটিউব ইণ্ডাষ্ট্ৰীত ষ্টাৰ হয় বৰ্তমান, তো 5 লাখ ছাবস্ক্ৰাইবাৰ। তো তাৰ কাৰণে ফাৰ্ষ্ট টাইম মোৰ ফালৰ পৰা বহুত বহুত কংগ্ৰেচুলেশ্যন। 500 ছাবস্ক্রাইবার ইমান সহজ নহয়, রাইট? তো তোমালোকৰ যিবিলাক ভিডিও থাকে না বহুত ভাল লাগে, আৰু এটা এন্টারটেইনমেন্ট হয় ন। তো ডিম্পু দাস চিনি পোৱা? টেকনিক্যাল চ্যানেল আহি থাকে নেকি ডিম্পু দা তোমালোকৰ তাতে? লগ পোৱা নাই, কেনেকুৱা কথা পাতিছা? আৰু ইউটিউবত ষ্টার হোৱাৰ পিছত কেনেকুৱা লাগিছে, তোমাৰ ফিলিং কেনেকুৱা হয়? লাইক স্কুলত গলে লগৰ লৰাবিলাকে বা ছোৱালীবিলাকে কি কয় স্কুলত? ভিডিঅ' কৰা নাই নেকি? আৰু কোন আহিল, তেল সুৰা আহিল এনেকে কয় নেকি? এই তেল সুৰা আহিছে, তেল সুৰা আহিছে এনেকে কয় নেকি? কি কয়? বল কাষত যাওঁ, ভিডিঅ' বনাম আমি, এনেকে কয় না নাই? আমাকো ভিডিঅ'ত ল'বি এনেকে কয় না নাই? কয়, কি কয়? আমিও ভিডিঅ' কৰিম, আমাকো ল'বি কেতিয়াবা ভিডিঅ'ত ন? তাৰপিছত কি কোৱা যে অ কেতিয়াবা ল'ম নেকি? ঠিক আছে। তো আৰু নেক্সট কোন কাক কাক লগ পাইছে ডাঙৰ মানুহ লাইক ষ্টাৰ কোনোবা? বাবু দাক লগ পাইছে, মানে ছিংগাৰ ন? আৰু আৰু কাবাক কাবাক লগ পাইছা? তো ষ্টেজ প্ৰগ্ৰামো কৰিছা চাগে? ষ্টেজ প্ৰগ্ৰাম কৰিছা, ক'ত ক'ত কৰিছা? নলবাৰী, বঙাইগাঁও, টকনকাটা, হাজোৱা, আৰু ক'ৰবাত ক'ৰবাত কৰি পাইছা, ঠিক আছে। তো এবাৰ কৈ দিয়া ভিডিঅ'টো লাইক কৰিবা। তোমাৰ ষ্টাইল, তোমাৰ ষ্টাইল ছাবস্ক্ৰাইবটো নীলমনিক, ছাবস্ক্ৰাইবটো নীলমনিক চেনেলত ছাবস্ক্ৰাইব কৰিব। তো এটা নেক্সট লেভেলৰ কুৱেশ্যন, ঠিক আছে, একদম নেক্সট লেভেলৰ হাই লেভেল সুধিম। ৰেডি? গাৰ্লফ্ৰেণ্ড আছেনে নাই? গাৰ্লফ্ৰেণ্ড নাই, কেমেৰাত চোৱা, গাৰ্লফ্ৰেণ্ড আছেনে নাই? নাই। তো গাৰ্লফ্ৰেণ্ড নাই তেলচুৰাত, যিবিলাকে তেলচুৰাক বয়ফ্ৰেণ্ড বনাম বুলি ভাবা কমেণ্ট কৰিব পাৰা তলত, আৰু কি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কাক? নীলমনিক চেনেল। তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে। তো আৰু মই নেক্সট দেখাম তেলচুৰা বা আৰু সিহঁতৰ ক্ৰিয়েটৰ বিলাকক লৈ। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, শেষলৈকে মিনছ কি এইটোৰ শেষ ইয়াতে। তো নেক্সট ভিডিঅ'ত দেখাম মই আৰু ইহঁতৰ ক্ৰিয়েটৰ বা চুভেন কাইৰ লগত আমি কোন লাইক কলাবৰেশ্যন কৰিম, তো তাৰে ভিডিঅ' দেখাম নেক্সট। তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিব, ঠিক আছে। তো অ'কে বাই। তো গাইজ, তেলচুৰাৰ কাৰণে মোৰ ফালৰ পৰা কিবা এটা গিফ্ট আছে, তো কেডবেৰী চেলিব্ৰেশ্যন। তো মইতো ভাল পাওঁ কেডবেৰী চেলিব্ৰেশ্যন, ইয়াত তোমালোকে ভাল পালে ইয়াৰ ল'বা, দোকানৰ ওচৰত যিকোনো দোকানৰ পৰা কিনিব পাৰা ইয়াৰ কেডবেৰী চেলিব্ৰেশ্যন। ৱেলকাম। আৰু কৈ দিয়া ইয়াৰ এবাৰ উঠি যাই কেনে লাইক শ্বেয়াৰ, নীলমনিক, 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 লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। অঁ ঠিক আছে, ধন্যবাদ, অ'কে বাই।